মাহেকীয়া হয় হয়নে পিরিয়ড বুলি কোৱা হয় আচ্ছা তোমালোকৰ ইয়াতে সকলোৰে পিরিয়ড হয়নে দক্ষিণ খালমারা মানকাছৰ জিলাৰ সদৰ হাত সিঙিমাৰি ফুলেচৰ গাঁও পঞ্চায়তত ৰাষ্ট্ৰীয় পোষণ মাহ উপলক্ষে সোমবাৰে দিনজোৰা কাৰ্যসূচীৰে পঞ্চায়তখনৰ অধীনত থকা কিশোৰীসকলক লৈ এখন কিশোৰী পঞ্চায়ত অনুষ্ঠিত কৰা হয় আমি আপোনাক কৈছো কিহৰ বিষয়ে কথা পাতি পিৰিয়ড মানে কিয়া হ'ব উল্লেখযোগ্য যে এক ছেপ্টেম্বৰৰ পৰা দেশ তথা ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে দক্ষিণ হালমারা মানকাছর জেলার ফেকামারি মানকাছর আর দক্ষিণ হালমারা শিশু উন্নয়ন প্রকল্পর অধীনত রাষ্ট্রীয় পোষণ মাহ পালন করে অহা হয়েছে পোষণ মাহ উপলক্ষে জেলাখনের আন কেবাটাও স্থানের লগতে জেলার সদর হাতসিঙিমারি ফুলেরচর গাঁও পঞ্চায়েত জেলা সহকারী আয়ুক্ত হিয়া মেধির উপস্থিতিত কিশোরী পঞ্চায়েত অনুষ্ঠিত করা হয় এই কিশোরী পঞ্চায়েতের জড়িয়ে কিশোরীসকলের মাহেকীয়া সম্পর্কে বিশেষভাবে সজাগতা প্রদান করা হয় আমাৰ আজি বিষয়টোৱে হ'ল কি আমাৰ যিটো মাহে মাহে মাহেকীয়া হয় হয়নে পিৰিয়ড বুলি কোৱা হয় আচ্ছা তোমালোকৰ ইয়াতে সকলোৰে পিৰিয়ড হয়নে হাত দাঙা হয় যদি মোৰ হয় মই হাত দাঙিলো বাইদেউহঁতো হয়নে নহয় বাইদেউহঁতো হয়নে আপোনালোকৰ যদি হয় চবে হাত দাঙা বুলি কওঁ ঋতুস্ৰাৱ বুলি কওঁ হা তেতিয়া আমি একেলগে আমি এই কথাটো পাতিবৰ কাৰণে যে আমাৰ এইখিনি আমাৰ বিভিন্ন ধৰণৰ সমস্যা থাকে আমি জ্বৰৰ পৰা প্ৰস্ৰাৱ কৰো হয়নে নহয় পিংকী জুমি বেলেগ হয় ৰবা মই তোমাক বহলাই বুজাওঁ আমাৰ দুখন ভৰিৰ মাজৰ তিনিটা চিত্ৰ থাকে সকলোতকৈ চিত্ৰটোৰ পৰা আমি মূত্ৰ ত্যাগ কৰোঁ ইয়াৰ চিত্ৰটি মূত্ৰনলীতকৈ সামান্য ডাঙৰ হয় জন্মৰ সময়ত শিশু এই জুমিদিয়ে বাহিৰ ওলায় আনহাতে বাল্য বিবাহৰ পৰা যাতে নিজে সুৰক্ষিত হৈ থাকিব পাৰে তাৰ বাবেও কিশোৰীসকলক সজাগ কৰা হয় এই কিশোৰী পঞ্চায়তৰ জৰিয়তে কিশোৰীসকলক শাৰীৰিকভাৱে সবল কৰি তুলিবলৈ যোগৰ প্ৰশিক্ষণো প্ৰদান কৰা হয় আজি আমাৰ ৰাষ্ট্ৰীয় পোষণ মাহ অনুযায়ী কিশোৰী পঞ্চায়ত আমাৰ এতিয়া বৰ্তমান চলি আছে ফুলেশ্বৰ জিপিত এইটো আমাৰ প্ৰগ্ৰেমটোত যিমানসকল আমাৰ কিশোৰী আছে এই গাঁওখনত তেওঁলোকক ইয়াতে ইনভল্ভ কৰোৱা হৈছে ইয়াৰে আমাৰ ধৰক ষ্টাৰ্টিঙৰ পৰাই তেওঁলোকক মেনষ্ট্ৰুৱেল হাইজিন তথা এনিমিয়া আৰু স্বাস্থ্য অনুযায়ী যিসকল তেওঁলোকে খাদ্য খাব লাগে সেই তাৰে বিষয়ে এটা সজাগতা দিয়া হৈছে ছোৱালীসকলক লগতে মাতৃও আছে এদুইগৰাকী তেওঁলোককো যাতে খাদ্যখিনি তেওঁলোকে পুষ্টিকৰ খাদ্য খায় ইয়াৰ লগত আমাৰ মেনষ্ট্ৰুপিডিয়াৰ কমিক্স বুক কমিক আছে কিছুমান সেই কমিক আমি ডিষ্ট্ৰিবিউট কৰি এটা ভিডিঅ' দেখাই আছোঁ তেওঁলোকক যাতে ছোৱালীখিনি আৰু ভালদৰে বুজি পায় যাতে তেওঁলোকৰ মাহেকীয়া হ'লে কেনেধৰণৰ খাদ্য খাব লাগে আৰু কেনেধৰণে তেওঁলোকে স্বাস্থ্যৱান হৈ থাকিব লাগে হয় ইয়াতে এই কিশোৰী পঞ্চায়তৰ জৰিয়তে আমি বাল্য বিবাহৰো এটা সজাগতা তেওঁলোকক ছোৱালীসকলক দিম যাতে তেওঁলোকে গম পায় যে আমাৰ যিটো হেল্পলাইন নাম্বাৰ তাতে কথা পাতিবলৈ পাৰে বা তেওঁলোকে যাতে এই বাল্য বিবাহৰ পৰা আঁতৰি থাকে তাৰেও এটা সজাগতা দিয়া যাব এই সভাৰ জৰিয়তে নহয় পিংকী জুমি বেলেগ হয় ৰবা মই তোমাক বহলাই বুজাওঁ আপুনি এজন কৃষক কিন্তু খেতি কৰিবলৈ আপোনাৰ হাতত নাই প্ৰয়োজনীয় টকা ধনৰ অভাৱত আপোনাৰ পথাৰত খেতি বাতি কৰিব পৰা নাই নেকি যদি আপুনি সঁচাকৈ টকাৰ অভাৱত পৰিছে তেন্তে আপোনাৰ বাবে আছে এটা ভাল খবৰ হাতসিঙিমাৰি FPCয়ে আপোনাক 0% সুতৰ হাৰত 5,000ৰ পৰা 1.5 লাখ টকা পৰ্যন্ত ঋণ দিবলৈ প্ৰস্তুত ইয়াৰ বাবে আপোনাৰ বেংকত যোৱাৰ প্ৰয়োজন নাই ডিজিটেল পদ্ধতিত হাতসিঙিমাৰি FPCয়ে এই ঋণ কৃষকৰ বাবে আগবঢ়াইছে আজিয়ে যোগাযোগ কৰক হাতসিঙিমাৰি FPCৰ সৈতে এই সুবিধা কেৱল হাতসিঙিমাৰি FPCৰ সদস্যৰ বাবেহে প্ৰযোজ্য